এই মুহূৰ্তত লৈ আহিছো টি ব্ৰেকিং নিউজ। দীপাৱলীৰ মাজতে ভয়ংকৰ অগ্নিকাণ্ড, পলাশবাৰীৰ গোৱালহাটীত সংঘটিত হৈছে অগ্নিকাণ্ড। দীপাৱলীৰ কেণ্ডেল জ্বলাই থকা অৱস্থাতে অগ্নি সংযোগ হোৱাৰ সন্দেহ প্ৰকাশ। অগ্নিকাণ্ডত এগৰাকী মহিলা আহত হোৱাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। অগ্নিকাণ্ডত ভস্মীভূত হয় এখন দোকান। নিউজ ডেস্ক রিপোর্ট, প্রাত টাইম ডিজিটাল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।